নমস্কাৰ মোৰ অন্য এটা মিনি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি বিভাগীয় ছাত্ৰীসকল যাবলৈ ওলাইছোঁ এটা বিশেষ কামত আপোনালোকে ভাবিছে চাগে হাতত লাইট কেমেৰা লৈ আমি এই গৰমত ক'ত যাবলৈ ওলাইছোঁ হয় আমি এই প্ৰখৰ গৰমকো নেওচি যাবলৈ ওলাইছোঁ সকলোৰে পৰিচিত এজন সক্ৰিয় ৰাজনীতিবিদ তথা ৰাজ্যসভাৰ সংসদ সদস্য কামাখ্যা প্ৰসাদ তাসা ডাঙৰীয়াৰ মাতৃৰ ওচৰলৈ আৰু আমি বৰ্তমান উপস্থিত হ'লোহি তাসা ডাঙৰীয়াৰ বাসগৃহত যিহেতু আমাৰ লগত আমাৰ বিভাগীয় অধ্যাপকসকলো গৈছিল ছাৰে আমাক তাসা ডাঙৰীয়াৰ মাতৃৰ লগত চিনাকি কৰাই দিয়াৰ লগতে আইতাক এখন চেলেং আৰু গামোচাৰে সন্মান জনাই আমাৰ সাক্ষাৎকাৰ কাৰ্যসূচী আৰম্ভ কৰিলে এই সাক্ষাৎকাৰৰ পৰা আমি আইতাৰ জীয়ৰীকালৰ বহুতো কথাৰ লগতে কামাখ্যা প্ৰসাদ তাসা ডাঙৰীয়াৰ ৰাজনীতিৰ ক্ষেত্ৰখনত আগবঢ়োৱা বৰঙণিত যে তেওঁ সুখী এই কথা ব্যক্ত কৰিলে আমাৰ সাক্ষাৎকাৰৰ অন্তত তাসা ডাঙৰীয়াৰ পৰিয়ালে আমাৰ বাবে খোৱাৰ যোগাৰ কৰিলে আৰু ইয়াৰ পাছত আমি আইতাৰ পৰা আশীৰ্বাদ লৈ ইউনিভাৰ্চিটিৰ দিশে ৰাওনা হ'লোঁ আজিলৈ ইমানেই ধন্যবাদ